everyone. Good evening my students. খবৰ নিশ্চয় ভাল সকলৰে আজি মই আকৌ লৈ আহিছো প্ৰথম মান শ্ৰেণীৰ ইংৰাজী কিতাপখনৰ এনিমেল ওয়াৰ্ল্ড সেকেন্ড টু পাৰ্ট আৰু ভিডিওটো চাই ভাল পালে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব আৰু সাবস্ক্ৰাইবৰ ওচৰত থকা বেল আইকনটো ক্লিক কৰি প্লিজ অল কৰি দিব যাতে মোৰ আহিবলগীয়া প্ৰত্যেকটো ভিডিওৱে আপোনালোকে দেখিব পাৰে 19 নম্বৰটোত আছে লেটস লিসেন কেয়াৰফুলি ভালদৰে শুনো আহা Pompey has a garden in her house. Pompeyৰ ঘৰত এখন বাগিচা আছে. There are beautiful flowers in her garden. তাইৰ বাগিচাত ধুনীয়া ধুনীয়া ফুল আছে. Sometimes small animals come to her garden. কেতিয়াবা সৰু সৰু জীৱ-জন্তুবোৰ তাইৰ বাগিচালৈ আহে There are red, pink, white and yellow flowers all around চাৰিওফালে ৰঙা, গোলপীয়া, বগা আৰু হালধীয়া ফুল আছে তেতিয়াহ'লে আমি পম্পীৰ বাগিচাখনৰ কথা গম পালো ঠিক আছে তেতিয়াহ'লে 19 নম্বৰটো হৈ গ'ল আমাৰ 20 নম্বৰটো দিছে লেটস ৰিচাইট আমাক আবৃত্তি কৰো আহা আমি কি আবৃত্তি কৰো আহা ৰেড ৰ'চেছ আমি এটো আবৃত্তি কৰিব লাগে কি red roses roses everywhere pink roses white roses dancing in the yard okay এনেকৈ আমি কি আবৃত্তি কৰিব লাগিব আৰু এই আবৃত্তিটো বাবুৱে কৰিছে চাই লোৱা roses everywhere pink roses white roses dancing in the yard red roses everywhere pink roses white roses dancing in the yard ধন্যবাদ ভিডিও চাই ভালো পালে প্লিজ লাইক শেয়ার আৰু সাবস্ক্রাইব কৰিব সাবস্ক্রাইব ওচৰত থকা বেল আইকনটো প্লিজ অল কৰি দিব ধন্যবাদ হৈ গ'ল তেতিয়াহ'লে তোমালোকে আবৃত্তি কৰিব পাৰিবা ওকে 21 নম্বৰটো কি দিছে চোৱা লেটস লাৰ্ন নেম অফ ফ্লাৱাৰ আমাক এবাৰ এই ফুলৰ নামবিলাক ক'ব দিছে এ ৰ'জ মানে হৈছে গোলাপ ফুল ৰ'জ মানে কি গোলাপ ফুল এ সানফ্লাৱাৰ মানে হৈছে সূৰ্যমুখী ফুল এ হিবিস্কাছ মানে হৈছে কি জবা ফুল এ মেৰিগোল্ড মানে হৈছে গেন্ধে মালতী এ লটাছ মানে হৈছে পদুম ফুল এ ডালিয়া মানে হৈছে ডালিয়া ফুলে ওকে তেতিয়াহ'লে এইকেইটা বুজি পালা গোলাপ সূৰ্যমুখী জবা গেন্ধে মালতী পদুম আৰু ডালিয়া ওকে এইবাৰ দিছে 22 নম্বৰটো লেটস লিসেন এণ্ড ৰিপিট আমাক এইখিনি কি দিয়াই আছে আকৌ এবাৰ আমাক কি ওপৰে ওপৰে ক'ব দিছে এ নম্বৰটোত আছে দ্য ৰ'জ ইজ ৰেড গোলাপ ফুল ৰঙা বি নম্বৰটোত আছে দ্য লিফ ইজ গ্ৰীণ পাতৰ ৰং সেউজীয়া চি নম্বৰটো দিছে দ্য সানফ্লাৱাৰ ইজ য়েলো সূৰ্যমুখী ফুল হালধীয়া দ্য জেসমিন ইজ হোৱাইট শেৱালি ফুল বগা জেসমিন মানে হৈছে শেৱালি ফুল বগা ওকে তাৰ পাছত 23 নম্বৰটো দিছে মেচ দ্য কালাৰ্স উইথ দ্য ফ্লাৱাৰ্স
আমাক মিলাব দিছে ইয়াতে ফুলৰ নাম লিখি দিছে ইয়াত আমাক কালাৰ কেইটা দিছে কোনটো ফুলৰ কি কালাৰ হয় আমি ক'ব লাগিব কালাৰ মানে হৈছে ৰং কোনটো ফুলৰ কি ৰং হয় আমি ক'ব লাগিব লটাছ লটাছৰ কি ৰং আমাক এইটো দেখাই দিছে উদাহৰণ স্বৰূপে পিংক কালাৰ লটাছৰ ৰং গোলপীয়া পদুম ফুলৰ ৰং গোলপীয়া সানফ্লাৱাৰ সানফ্লাৱাৰৰ ৰং কি ইয়েলো সানফ্লাৱাৰৰ ৰং হৈছে ইয়েলো সূৰ্যমুখী ফুলৰ ৰং হৈছে হালধীয়া ৰ'জ ৰ'জ ৰেড ৰ'জ মানে হৈছে গোলাপ গোলাপ ফুলৰ কালাৰ গোলাপ ফুলৰ ৰং ৰঙা জেসমিন জেসমিনৰ কালাৰ হৈছে হোৱাইট জেসমিনৰ কালাৰ হৈছে হোৱাইট জেসমিন শেৱালি ফুলৰ ৰং বগা হৈ গ'ল এইবাৰ 25 নম্বৰটো দিছে লেটস কালাৰ দা ফ্লাৱাৰ ইয়াত এটা ফুল আঁকি দিছে আৰু এই ফুলটোত আমাক ৰং কৰিব দিছে আমি ফুলটো দেখিয়ে গম পাইছোঁ এইটো কি ফুল এইটো হৈছে সূৰ্যমুখী ফুল আগতে আমি ৰংখিনি কৰি লওঁ হৈ গ'ল আমাৰ কালাৰ কৰা আমি পাখিবিলাকত কি দিছোঁ হালধীয়া ৰং দিছোঁ ইয়েলো কালাৰ মাজৰখিনিত আমি দিছোঁ কফি কালাৰ মানে ব্ৰাউন কালাৰ আৰু ডাল আৰু পাতবিলাকত আমি দিছোঁ গ্ৰীণ কালাৰ মানে সেউজীয়া কালাৰ ওকে তেতিয়াহ'লে হৈ গ'ল এইটো তোমালোকেও কি কৰিবা ফুলটো নিজৰ নিজৰ কিতাপত কালাৰ কৰি ল'বা দেই হালধীয়া ব্ৰাউন ইয়েলো ব্ৰাউন এণ্ড গ্ৰীণ ওকে এইবাৰ আমাক কি দিছে এইটো মেটচ দ্য পিকচাৰ উইথ দ্য লেটাৰ বাই ড্ৰয়িং লাইনছ আমাৰ এইফালে ফুল দিছে আৰু এইফালে ৱৰ্ড লেটাৰবিলাক দিছে প্ৰথমতে এইটো হৈছে ডালিয়া ফুল এইটো হৈছে লটাছ ডালিয়া ফ্লাৱাৰ লটাছ হিবিস্কাছ আৰু ৰ'জ তেতিয়াহ'লে আমি কোনটোৰ লগত মিলিব ডালিয়া হ'লে ডি ওকে হৈ গ'ল ডালিয়া ডি লটাছ এল হৈ গ'ল লটাছ হিবিস্কাছৰ প্ৰথম আখৰটো হৈছে এইচ হৈ গ'ল ৰ'জৰ প্ৰথম আখৰটো হৈছে আৰ হৈ গ'ল তেতিয়াহ'লে এইখিনি পাৰিবা ন এইটো চোৱা 27 নম্বৰটো দিছে লেটছ নেম এ ফিউ থিংছ হুইচ ষ্টাৰ্ট উইথ ৱাই আমাৰ ৱাইৰ দ্বাৰা আমাক ইয়াতে তিনিটা বস্তু দেখাইছে ৱাই লেটাৰটোৰ দ্বাৰা কি কি ৱৰ্ড হ'ব পাৰে এইখিনি আমাক দেখাইছে ৱাই মানে হৈছে ৱাই ফৰ ৱাই চিট মানে কি মটৰ সংস্থাপিত নাও ৱাই ফৰ ইয়াক হৈছে দেখিবলৈ গৰুৰ দৰে কিন্তু ইয়াৰ কি শিংবিলাক দীঘল আৰু হ'ল গাৰ নোমবিলাক বহুত দীঘল ৱাই ফৰ ইয় হৈছে এবিধ খেলা সামগ্ৰী ঠিক আছে গম পালা এইবাৰ 28 নম্বৰটো কি দিছে সাৰ্কেল দ্য লেটাৰ ৱাই ইন দ্য ৱৰ্ড ইয়াত আমাক গোল চিন দিব দিছে য'ত ৱাইৰ দ্বাৰা প্ৰথমটো শব্দ হৈছে কি দিছে ইয়েলো মে জানুৱাৰী ইয়াক তেতিয়াহ'লে ৱাইৰ দ্বাৰা কি শব্দ হৈছে ইয়েলোটোত আমি কি দিম চাৰ্কেল হৈ গ'ল মেটোত প্ৰথম আখৰ কি এম সেইকাৰণে এইটো নহয় জানুৱাৰীৰ প্ৰথম আখৰটো জে চ' এইটোও নহয় ইয়াকৰ প্ৰথম আখৰ ৱাই তেতিয়াহ'লে এইটো ইয়াকটো হ'ব হৈ গ'ল 29 নম্বৰটো চোৱা লুক এট দ্য পিকচাৰ লিচেন এণ্ড ৰিপিট এই ছবিখনলৈ চাব দিছে আৰু ইয়াত কিছুমান শাৰী লিখি দিছে আৰু এইখিনি আমাক আকৌ এবাৰ পঢ়িব দিছে প্ৰথমটো চোৱা ইয়াত আমি আগতে ছবিখন চাইলেও এখন কাঁহীত এইটো কি আছে কণীৰ এখন অমলেট আছে তেতিয়াহ'লে প্ৰথমখিনি কি কৈছে আই এম এ পোষ্ট এগ কেনেকুৱা যে কণীৰ আমলেট বনালে আমি এটা পাত্ৰত কণীটো লৈ আমি কি লওঁ চামুচেৰে ঘুটালি দিওঁ হয়নে নহয় কিন্তু পোষ্ট এগত আমি পাত্ৰত ল'ব নালাগে
অকণমান তেল তাওখনত অলপমান তেল দিব লাগে আৰু সেই তেলখিনিতে আমি কণীটো লাহেকৈ ভাঙি দিব লাগে। ভাঙি দিলে কি হয় কুহুমটো ভাঙি নাযায় আৰু বগাখিনি এনেকৈ পিঠা আকৃতিৰ হয়। আৰু সেই কুহুমটো যাতে পোষ্ট এগবিলাকত আমাৰ কি হয় কুহুমটো আমাৰ বেছি ভাজিব নালাগে, পনীয়া টাইপ হৈ থাকে, সেইটোকে আমাৰ কি কয় পোষ্ট এগ। আই এম য়ামি। আৰু এই পোষ্ট এগটো খাবলৈ বহুত টেষ্টি। দিছ ইজ মাই য়োক। এই হালধীয়া অংশটো দেখাই কৈছে যে এইটো মোৰ য়োক। য়োক মানে হৈছে কণীৰ ভিতৰৰ হালধীয়া অংশটো কি কয় কুহুম বুলি কয়। অ'কে, মাই য়োক ইজ য়েলো। মাই য়োক ইজ য়েলো। কি মোৰ কণীৰ কুহুমটো হালধীয়া। কুহুমবিলাক সদায় হালধীয়া কালাৰৰ হয়। অ'কে, এইবাৰ এইখিনি চোৱা কি কৈছে, লেটছ ট্ৰাই টু ৰিৰেঞ্জ দ্য পিকচাৰ্ছ ফ্ৰম হোৱাট ইউ আণ্ডাৰষ্টুড ফ্ৰম দ্য ষ্টৰী। কাহিনীটোৰ পৰা তুমি যিখিনি বুজি পাইছা তাৰ ওপৰত ছবিবোৰ পুনৰ সজাবলৈ চেষ্টা কৰোঁ আহা। আমি কাহিনীটোত যোৱাকালি যিটো আমি পাঠ দিছিলোঁ সেই পাঠটোৰ দ্বাৰা আমি কি বুজি পাইছিলোঁ সাধুটোত তাৰ ওপৰত ভিত্তি কৰি আমি ইয়াত ABC নম্বৰ দিম। ইয়াত আমাৰ 4খন ছবি দিছে। এই 4খনৰ প্ৰথম কোনখন হ'ব পাৰে আমি আগতে চাই লওঁ। ঠিক আছে, প্ৰথমখন হ'ব ইয়াত আমাৰ কি দিছে, সিংহটো জালত পৰি আছে, কিন্তু এইটোতো আমাৰ একদম শেষৰ ফালে হৈছিল আৰু সিংহটোৱে নিগনিটোৰে ধৰি আছে। এই নিগনিটোৱে সিংহটোৰ জালখন কাটি সিংহটোক ৰক্ষা কৰিলে। আৰু এইটো ছবিত আছে সিংহটোৰ ওচৰত নিগনিটোৱে ঘূৰি আছে আৰু ইয়াত সিংহ আৰু নিগনিটোৱে কি হৈছে লগ হৈছে। তেতিয়াহ'লে আমি সাধুটোৰ দ্বাৰা বুজি পালোঁ যে প্ৰথম হ'ব এইখন, ইয়াত হ'ব আমাৰ এ, কাৰণ প্ৰথমতে সিংহটোৱে জলফাই গছডালৰ তলত শুই আছিল আৰু তাৰ পাছত নিগনিটো সিংহটোৰ কাষেৰে খাদ্যৰ সন্ধানত ঘূৰি আছিল। তেতিয়াহ'লে প্ৰথম হ'ব ইয়াত এ। দ্বিতীয়তে হ'ব এইখন, কাৰণ সিংহটোৰ যেতিয়া নিগনিটোৱে খাদ্যৰ সন্ধানত ঘূৰি আছিল তেতিয়া কি হৈছিল, হঠাৎ লায়নটো শুই থকা নিগনিটোৱে দেখা পোৱা নাছিল আৰু হঠাৎ লায়নটোৰ গাত জঁপিয়াই দিছিল, যাৰ কাৰণে সিংহটোৱে নিগনিটোক মাৰিব খুজিছিল। ইয়াত হ'ব আমাৰ বি, হৈ গ'ল বি। এইবাৰ চি হ'ব আমাৰ এইখন, কাৰণ লায়নটো কি হৈছিল প্ৰথমতে ফান্দত পৰিছিল, জালখনৰ ভিতৰতে আছিল, সেইকাৰণে ইয়াত হ'ব চি। তাৰ পাছত ডি হ'ব এইখন, যেতিয়া সিংহটো ফান্দত পৰিছিল তেতিয়া নিগনিটোৱে কি জালখন কাটি সিংহটোক ৰক্ষা কৰিছিল। তেতিয়াহ'লে ইয়াত কি হ'ব ডি, হৈ গ'ল ডি। এইবাৰ শেষত আমাৰ কি হৈছিল, সিংহ আৰু নিগনিৰ বন্ধুত্ব হৈছিল, তেতিয়াহ'লে দুজনক কি লগ হৈছিল, সেইকাৰণে ইয়াত হ'ব ই, হৈ গ'ল। বুজি পালা কাহিনীটো ইয়াত ছবিৰ দ্বাৰা সৰুকৈ বুজাই দিয়া হৈছে। এইবাৰ এই 15 নম্বৰটো চোৱা, সে দ্য ৱৰ্ডছ, শব্দবোৰ কোৱা, চাৰ্কল দ্য পিকচাৰ ইন ইচ ৰ' ডেট ৰাইমছ উইথ দ্য ফাৰ্ষ্ট পিকচাৰ ইন দ্য ৰ'। আমাৰ কি শাৰীটোৰ প্ৰথম ছবিখনৰ সৈতে ছন্দযুক্ত প্ৰতিটো শাৰীত থকা ছবিখনত বৃত্তাকাৰ কৰা। মানে প্ৰথম ইয়াত আমাৰ এইটো কি আছে, মেন বুলি আছে আৰু মেনৰ পাছত ইয়াত 3টা শব্দ দিছে। এই মেনৰ ৰাইমছ ৱৰ্ড কোনটো হ'ব সেইটোতহে আমি গ'ল চিন দিম। তেতিয়াহ'লে ইয়াত দিছে মেন আৰু ইয়াত দিছে ডগ, পেন, কক। মেন শব্দটোৰ এমটো গুচি গ'লে এ আৰু এন কোনটো আখৰত আছে সেইটো চাই লোৱা। ডগত আছে এ আৰু এন নাই, পেনত আছে এ এন আছে আৰু ককত আছেনে, চিটো যদি কাটি দিওঁ অ' চি কে আছে নাই। তেতিয়াহ'লে কোনটোৰ মিল হ'ল, মেন আৰু পেন। আৰু পেনটোত আমি কি চিন দিম, এটি গ'ল চিন দি দিম, হৈ গ'ল। এইবাৰ এইটো দিছে 3ৰ লগত দিছে হেণ্ড, ট্ৰি আৰু পেঞ্চিল। আৰু এই 3 শব্দটোতো THREE আছে আৰু THটো গুচাই দিলে কি হয়, আৰ আৰু ই ৰৈ যায়, হয়নে নহয়। তেতিয়াহ'লে
হেন শব্দটোত আৰ আৰু ই আছেনে নাই ট্ৰি শব্দটোত আৰ ডাবল ই আছে পেঞ্চিল শব্দটোত পি আৰু ই কাটি দিলে এন চি আই এল আছে তেতিয়াহ'লে নহয় কোনটো হ'ব আৰ ই ওকে তেতিয়াহ'লে হ'ব ট্ৰি হৈ গ'ল কেট কেট শব্দটোৰ লগত আছে বেট ৱাটছ আৰু ফেন বেট বানানটোৰ কেট বানানটোৰ চি টো কাটি দিলে কি আছে এট এ আৰু টি আৰু বেট বানানটোৰ বেট বি টো কাটি দিলে এ টি ৱাটছ বানানটোৰ ডব্লিউ টো কাটি দিলে এ টি চি এইচ আছে নহয় ফেন বানানটোৰ এফ টো কাটি দিলে এ এন আছে নহয় সো তেতিয়াহ'লে কোনটো হ'ব বি টো কাটি দিলে এ টি চি টো কাটি দিলে এ টি তেতিয়াহ'লে কেট আৰু বেট লগ হৈ যাব আমি বুজি পালোঁ মেনৰ ৰাইমছ ৱৰ্ড হৈছে পেন থ্ৰীৰ ৰাইমছ ৱৰ্ড হৈছে ট্ৰি কেটৰ ৰাইমছ ৱৰ্ড হৈছে বেট ওকে